নমস্কাৰ, ডি টাইম চেনেলৰ সকলোকে স্বাগতম জনায়। এতিয়া আহিছো আজি প্ৰথমটো খবৰৰ মাজলৈ। শনিবাৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহোঁতে ট্ৰাকৰ খুন্দাত আঘাতপ্ৰাপ্ত হোৱা গড়টো এতিয়া আশ্ৰয় লোৱা দেখা গৈছে হাইৱেৰ কাষত। নিশাৰ ভাগত হালুদিবাৰী এনিমেল কৰিডৰৰ হাইৱে ক্ৰছ কৰিবলৈ চেষ্টা কৰে আঘাতপ্ৰাপ্ত গড়টোৱে। দেখিবলৈ পোৱা গ'ল প্ৰকৃতিৰ বিধ্বস্ত ৰূপ। প্ৰবল বৰষুণৰ ফলত সংঘটিত হ'ল ভূমিস্খলন। অনৌজ জিলাৰ চিৰাং আৰু পায়া গাঁৱৰ মাজত সংঘটিত হয় এই ভয়ংকৰ ভূমিস্খলন, যাৰ ফলত এতিয়া বন্ধ হৈ পৰিছে তেজু আৰু হায়ালুং সংযোগী পথ। চাওঁ হওক তাৰে কিছু দৃশ্যাংশ। গুৱাহাটীৰ খানাপাৰাত অসম প্ৰশাসনীয় পদাধিকাৰ মহাবিদ্যালয়ত অনুষ্ঠিত উত্তৰ পূব পৰিষদৰ সপ্তদশ সংখ্যক বৈঠকত উপস্থিত হয় কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। লগতে এই বৈঠকত উপস্থিত থাকে জি কিষাণ ৰেড্ডি। ইয়াৰ উপৰিও উপস্থিত থাকে উত্তৰ পূবৰ সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ লগতে ৰাজ্যপাল। বিজিত আনন্দ উৎসাহেৰে উদযাপন কৰা হ'ল 131 বছৰীয়া লক্ষ্মী পূজা। কৰোণাৰ বাবে বিগত দুটা বছৰ ধৰি উদযাপিত হোৱা নাছিল এই লক্ষ্মী পূজা। এইবাৰ 13-দিনীয়া মেলাৰ কাৰ্যসূচীৰে আয়োজিত কৰা হৈছে এই প্ৰসিদ্ধ লক্ষ্মী পূজা। এই মেলাৰ সন্দৰ্ভত শুনো আহক মেলা কৰ্তৃপক্ষৰ কিছু ভাষ্য। দিল্লীৰ শাসনত থকা আম আদমি পাৰ্টীৰ এজন বিশিষ্ট মন্ত্ৰী ৰাজেন্দ্ৰ পালে হিন্দু ধৰ্মৰ দেৱ দেৱীক লৈ কৰে কিছু অপ্ৰাসংগিক মন্তব্য, যিয়ে এতিয়া সমগ্ৰ দেশজুৰি সৃষ্টি কৰিছে বিতৰ্কৰ, যাৰ ফলস্বৰূপে মন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰিব লগা হ'ল মন্ত্ৰিত্ব পদৰ পৰা। জানিব পৰা মতে বৌদ্ধ ধৰ্মৰ দীক্ষা সমাৰোহত উপস্থিত হৈ হিন্দু ধৰ্ম তথা ইয়াৰ দেৱ দেৱীক লৈ অপ্ৰাসংগিক মন্তব্য আগবঢ়াইছিল মন্ত্ৰীগৰাকীয়ে। আজিলৈ বাতৰি ইমানেই, নমস্কাৰ।